এই মুহূৰ্তত ছাত্ৰ-ছাত্ৰী আৰু নিবনুৱা যুৱক-যুৱতীসকলৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ, অতি সুখবৰ। ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰিছে কেইবাটাও বৃহৎ সিদ্ধান্ত। শিক্ষা, স্বাস্থ্য আৰু গৃহ বিভাগত সৰ্বমুঠ 52,500 পদৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে। লগতে অসমৰ নিবনুৱা যুৱক-যুৱতীসকলক বিনামূলীয়াকৈ গাড়ী চালনাৰ প্ৰশিক্ষণ দিব, লাইচেন্স প্ৰদান কৰিব, লগতে 1,00,000 টকা প্ৰদান কৰিব। সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাব বিচাৰিছোঁ। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বনোৱা মানুহে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ এটা বিগ ব্ৰেকিং নিউজ। সৰ্বমুঠ 52,500 পদৰ অনুমোদন প্ৰদান কৰিছে ৰাজ্যিক কেবিনেটে। উল্লেখযোগ্য যে স্বাস্থ্য বিভাগত আছে 8,855 পদ আৰু শিক্ষা বিভাগত আছে 22,000 পদ, লগতে গৃহ বিভাগত আছে 22,000 পদ। সৰ্বমুঠ হৈছে 52,500ৰো অধিক পদত নিযুক্তি প্ৰদানৰ দিশে অগ্ৰসৰ হৈছে ৰাজ্য চৰকাৰ। উল্লেখযোগ্য যে গৃহ বিভাগত অসম আৰক্ষীৰ বিভিন্ন পদ আছে, নিশ্চয় আপোনালোকে খবৰ লাভ কৰিছে। স্বাস্থ্য বিভাগত বিভিন্ন পদ আছে, গ্ৰেড 3 গ্ৰেড 4ৰ পদ আছে। তেনেধৰণে শিক্ষা বিভাগতো পদ আছে, শিক্ষক নিযুক্তিৰ পৰা গ্ৰেড 3 গ্ৰেড 4লৈকে বিভিন্ন পদত নিযুক্তি লাভ কৰিব পাৰিব নিবনুৱা যুৱক যুৱতীসকলে। ইপিনে নিবনুৱা যুৱক যুৱতীসকলক সহায়ৰ উদ্দেশ্যে আন এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ৰাজ্যিক কেবিনেটে। সৰ্বমুঠ 6,600 নিবনুৱা যুৱক যুৱতী 45 দিনৰ গাড়ী চলনাৰ প্ৰশিক্ষণ প্ৰদান কৰিব আৰু ইয়াৰ অন্তত বিনামূলীয়াকৈ অনুজ্ঞাপত্ৰ প্ৰদান কৰিব, লগতে 1,00,000 টকা ৰাজ সাহায্য হিচাপে প্ৰদান কৰিব।